Hello everyone, moi mor YouTube channel or an eta video loi swagatam janaisu. Aji Saraswati Puja, botor thanda, jua kaliu borokhun ahise etia botor tu okoman mukoli korise, kintu akash okoman dhelekai hoi ase, dawor ase. Aru amar usorre library gamor sokolue mili Saraswati Puja pota hoy, dangorke pota hoy. কিন্তু এইবাৰ অলপ অনুষ্ঠুপিয়া যদিও মানে 150 হ'ব আৰু মানুহ জুৱাকালি খন্ধিয়া গৈ অলপ সবজি টপজিও কাটি আহিলু আৰু এতিয়া ভাবিলু আজি ভিডিওটো আৰম্ভ কৰোঁ আৰু সৰস্বতী পূজা আপোনালোককো দেখাই যাওঁ আমাৰ লাইব্ৰেৰীনো কেনেকে সকলোৱে মিলি সৰস্বতী পূজা পাতো আৰু সঞ্জু এতিয়া স্কুল লগল স্কুলত মানে তেনেকে পতা নাই হৰুকে পাতিছে তেওঁ গৈছে স্কুলটো বন্ধ তেওঁ 11 12 ৰ ক্লাছ হৈ আছিলে যেতিয়া ডাঙৰ ডৰাছৱালি খিনিয়ে সাগে সম্ভৱ পাতিছে জুগাৰ কৰিছে আৰু হি গৈছে স্কুললৈ আৰু মই এতিয়া লাইব্ৰেৰীলৈ চাকিবন্দি জ্বলাবলৈ যাও এ ফিউ মোমেন্টছ লেট এয়া আমাৰ সৰস্বতী মাৰ এয়া পূজা আৰম্ভ হৈছে আমি চাকি বন্তি জ্বলালোঁ সকলোৱে চাকি বন্তি জ্বলাই আছে এয়া আমাৰ লাইব্ৰেৰীৰ সৰস্বতী পূজা এয়া আমাৰ পোনা বাইদেউ বহি আছে বাকী সবকে দিবলৈ ইয়াৰ ৰেডি কৰি আছে মামনি এ ভালে মামনি চাহ বিলাই আছে এয়া আমাৰ নানু গাঁৱৰ একদম সুঠাম যুৱক নিচু এয়া আমাৰ লাইব্ৰেৰী সৰস্বতী পূজাৰ এয়া ভোগ ৰান্ধি আছে এয়া ভোগ দুইটাও হৈছে আৰু এয়া চব্জি সবজিবিলাক কাটি থোৱা আছে এয়া ভোগ আৰু এয়া আমাৰ ৰাজু ৰাজু আজিৰ ভোগৰ গোটেই ৰাজুহঁতে দিছে পূজাৰ হেৰি আমাৰ গাঁৱৰে ভাইটি আই বুলি কোৱা এয়া আমাৰ জিতু ভাইটি এয়া পূৰা পূজাৰ মানে লাগি আছে আমাৰ গাঁৱৰে ভাইটি এয়া পায়স বনাব আৰম্ভ কৰিছে এয়া আমাৰ সকলো গাঁৱৰে বৌহঁত বাইদেউহঁতে চবেই চাহ খাই আছে অঁ ভিডিঅ' হৈ আছে এই আমাৰ গাঁৱৰে সকলোৱে এয়া এয়া জোনবৌ সকলোৱে এয়া এয়া এওঁ আজি শৰাই দিছে আৰু প্ৰতিমা দিছে এওঁ পূজাত বহিছে এয়া এয়া আমাৰ এয়া অংগনবাড়ী চেণ্টাৰৰ দুইজনী আজি মানে সৰস্বতী পূজাৰ মেইন এওঁলোকেই মানে গোটেই যা যোগাৰ কৰিছে আৰু এয়া আমাৰ গাঁৱৰ সকলো মহিলা সকল বহি আছে এয়া চবেই চাহ তাহ খাই ঠাণ্ডা বতৰ এয়া আমাৰ পোনাবাইদেউ আমাৰ গাঁৱৰ পূৰা জ্যেষ্ঠ আৰু প্ৰত্যেক অনুষ্ঠানতে পোনাবাইদেউ নহ'লেই নহয় বিশেষকৈ পূজা পাতিলেও মানে পোনাই বাইদেউৱে উৰুলি নিদিলে বিয়া হ'লে উৰুলিকণ পোনাই বাইদেউৰ থাকেই আৰু পোনাই বাইদেউৰ এয়া
এই আমাৰ গাঁৱৰ লাইব্ৰেৰী সকলোৱে এয়া ফটো পোষ্ট দিছিলে মই ভিডিঅ'টো কৰোঁ সেয়া এয়া ৰুবি গোটেই পূজাৰ মানে লাগ লগা হোৱা গোটেই ৰুবিয়ে অৰ্গেনাইজ কৰিছে এয়া হোমৰ যোগাৰ কৰিছে আজি এওঁলোকে মানে প্ৰতিমা দিছে কাৰণে এওঁলোকে ভাইটিটোৱে এইবাৰ মেট্ৰিক দিব তেওঁ হৈ দিছে আমাৰ গাঁৱৰে ভতিজা এতিয়া হোম এয়া আৰম্ভ কৰিছে আমাৰ প্ৰসাদ বিতৰণ কৰিব ধৰিছে সকলো বহিছে লাইব্ৰেৰীৰ ভিতৰতে বতৰ বিৰাট বেয়া এইফালেও বহিছে এয়া আৰু চকীটো বহি আছে পূজা হ'ল এতিয়া এয়া প্ৰসাদ দিব এতিয়া প্ৰসাদৰ যোগাৰ কৰিছে আমি প্ৰসাদ খালোঁ এয়া বিতৰণ প্ৰসাদ বিতৰণ হ'ল আৰু এতিয়া খিচিৰি বিতৰণ হ'ব এয়া সকলোৱে প্ৰসাদ এয়া দিছে সকলোৱে খাই আছে এয়া প্ৰসাদ খোৱা হ'ল ইফালে বতৰে গাজনি মাৰিছে বৰষুণ ধুমুহাই আহে নে কি আহে ক'ব পৰা নাই আৰু লাইটো নাছিলে এতিয়া সেইকাৰণে হুলস্থুল হৈছে এয়া এয়া সকলোৱে খিচিৰি খাই আছে আমাৰ চঞ্জুৱে বিলাই আছে এয়া বহি আছে আৰু ওপৰত তলত খাব নোৱাৰে ওপৰত খাইছে এয়া কেনেকুৱা হৈছে আজি আমাৰ লাইব্ৰেৰীৰ এয়া বৌহঁতে খাই আছে ধুনীয়া হৈছে বঢ়িয়া আমাৰ লাষ্টত এইগৰাকীয়ে খাইছে বিলুৱাইছিলে যে এয়া বিলনীয়াখিনিয়ে খাইছে এয়া চব দেখাই দিছোঁ মামণি কেনেকুৱা হৈছে বঢ়িয়া ৰুবি বহুত ধুনীয়া হৈছে ধুনীয়া হৈছে দেই আমাৰ সৰস্বতী পূজাৰ ভোগ নহয়নে আমাৰ লাইব্ৰেৰীৰ সৰস্বতী পূজাৰ সকলোৱে খাই বৈ এতিয়া এয়া চব জুই ফুৱাই আছে খাই বৈ চবেই ঠাণ্ডা জুই ফুৱাই আছে এয়া বাচন বৰ্তন এফালে ধুই আছে আজি সৰস্বতী পূজাৰ ভিডিঅ'টো ইমানতে সামৰিলোঁ আজি সৰস্বতী ভিডিঅ' আৰু ইমানতে সামৰিলোঁ ভিডিঅ'টো ভাল পায় যদি লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো কিন্তু অলপ ছেট কৰি দিব ধন্যবাদ